গড় হত্যা নিয়ন্ত্ৰণত আছে ৰাইজৰ কৃতিত্ব এই মন্তব্য কৰিছে জুবিন গাৰ্গ কাজিৰঙাত আলট্ৰা ৰান 2023ৰ প্ৰতীকী ফ্লেগ অফ কৰি এই মন্তব্য কৰিছে যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব গৰাকী জুবিন গাৰ্গৰ উল্লেখযোগ্য জুবিন গাৰ্গে কৈছে যে শনিবাৰে কাজিৰঙাত যিহেতু অনুষ্ঠিত হ'ব ৰান ফৰ ৰাইনো শীৰ্ষক অনুষ্ঠান আৰু তাত উপস্থিত হৈছে তেখেতে আৰু তাৰ পাছতে মন্তব্য কৰা দেখিবলৈ পোৱা গ'ল গড় হত্যা নিয়ন্ত্ৰণত ৰাইজৰ কৃতিত্বৰ কথা কৈছে হাৰ্টথ্ৰব গৰাকী আমি শুনাবলৈ চেষ্টা কৰিম তেখেতে কি ক'লে চৰকাৰকো দিব লাগিব আমাৰ মানুহক দিব লাগিব সবজে বুজি পাইছে কথাটো আমি নিজকো দিব লাগিব এটা সময়ত কিমান গড় মাৰিছিলোঁ বাপুৰক সেইটো মানে সেইটো ভাবিলে খুব বেয়া লাগে এতিয়া চ' সেইটো নহওক কেতিয়াও আৰু এনেকৈ চলক চব ধুনীয়াকৈ চলক গড়ো থাকোঁ আমিও থাকোঁ চব আমাৰ মেইন বস্তু গড় 30 জানুৱাৰীত ডিব্ৰুগড়ত অনুষ্ঠিত